নমস্কাৰ, মই লীলা দেৱী। অন্য এটা ভিডিঅ'লৈ আহিছোঁ। আজি ক'ম এটা জীৱনৰ কাহিনী, আৰু সেই কাহিনীটোৰ সৈতে এটা প্ৰশ্ন জড়িত হৈ আছে। মই সেই প্ৰশ্নটোৰ উত্তৰো আপোনালোকৰ পৰা বিচাৰিম, কাৰণ সেই কাহিনীটোৰ সৈতে সংপৃক্ত হৈ থকা প্ৰশ্নটো কাহিনীৰ নায়িকাই মোৰ পৰা বিচাৰিছে। কিন্তু মই ভাবিছোঁ উত্তৰটো মই দিয়াৰ লগতে আপোনালোকৰ পৰাও যদি তেওঁ উত্তৰটো পায় তেতিয়াহ'লে তেওঁ উপকৃত হ'ব। কাহিনীটো এনেকুৱা, এগৰাকী ছোৱালী আছিল এখন সাংস্কৃতিক পৰিয়ালৰ, এখন আদ্যবন্ত পৰিয়ালৰ এগৰাকী ছোৱালী, আৰু দেউতাক মাক দেউতাকে তাইক তুলি তালি ডাঙৰ দীঘল কৰি এদিন বিয়াৰ উপযুক্ত কৰিছিল আৰু তাইক ভাল ল'ৰা এটাৰ সৈতে বিয়া দিছিল। ভাল বুলি ক'লে সাধাৰণতে আমি এখন ভাল ঘৰৰ সংস্কৃতিবান ল'ৰা এটাকে বুজোঁ, শিক্ষা দীক্ষাৰে আৰু লগতে স্বাৱলম্বী ল'ৰা এজন, তেওঁক যদি তেওঁৰ বিষয়ে যদি বেয়া কথা আমি নুশুনো চাৰিত্ৰিকভাৱে, গতিকে আমি তেওঁক ভাল ল'ৰা বুলি বিবেচনা কৰোঁ। গতিকে তেনেকুৱা ভাল ল'ৰা এটাৰ সৈতে ছোৱালীজনীৰ বিয়া হৈ গৈছিল। বিয়াৰ পিছত সমস্যাটো এটা নতুন ফালে গতি কৰিলে। যি সপোন লৈ ছোৱালীজনীয়ে গৃহ প্ৰৱেশ কৰিলে, সেই সপোনত ক'ৰবাত এটা ভাঙোন আৰম্ভ হ'ল। কাৰণ বিয়াৰ পিছত, গৃহ প্ৰৱেশৰ পিছত তেওঁৰ পতিয়ে তেওঁক ঘৰত থৈ তেওঁ চাকৰিলৈ গুচি গ'ল, আৰু তেওঁলোকৰ পতি পত্নীৰ যিটো সম্পৰ্ক, সেই সম্পৰ্কত কোনো সংযোগ নঘটিল। তেওঁ বেয়া ব্যৱহাৰো কৰা নাই, তেওঁ ধুনীয়াকৈ আদৰি নিছে, নি কৈছে তুমি থাকা, মই কামলৈ যাওঁ, কামৰতো মই ছুটি ল'ব নোৱাৰোঁ বেছি দিনৰ, গতিকে মই কামত যাওঁ, তুমি মা দেউতাৰ লগতে ইয়াতে থাকা। ছোৱালীজনীক পিতৃ মাতৃয়ে শিকাইছে যে পতিৰ ঘৰখনে তোমাৰ ঘৰ, গতিকে পতিৰ ঘৰখনে যি পৰামৰ্শ দিয়ে সেইমতে চলিবা। এখন সংস্কৃতিবান পৰিয়ালৰ ছোৱালী এগৰাকীয়ে সাধাৰণতে পিতৃ মাতৃৰ সকলো কথাই মানি লয়, গতিকে পিতৃ মাতৃৰ কথা মানি তেওঁ সেইখন ঘৰতে থাকিল। তেওঁৰ স্বামী কামলৈ, মানে কৰ্মস্থলীলৈ গুচি গ'ল, সেইখিনিলৈ ঠিকেই আছিল। তাৰপিছত যেতিয়া এমাহৰ পিছত তেওঁ স্বামী এদিন আহিল, সেইদিনা ৰাতিও তেওঁ কিন্তু তেওঁলোকৰ বিশেষ কোঠাত নাথাকি অন্য এটা কোঠাত থাকিল। কিন্তু খোৱা লোৱা বা তেওঁৰ সৈতে কথা বতৰা ঠিকমতে কৰি আছে, কোনো বেয়া ব্যৱহাৰ কৰা নাই, ধুনীয়াকৈ কথা পাতিছে, কেতিয়া আহি কিবা অসুবিধা হৈছে নেকি এই ধৰণৰ কথাবিলাকো খুব ধুনীয়াকৈ সুধিছে। কিন্তু স্বামী আৰু স্ত্ৰীৰ যিটো সম্পৰ্ক, সেই সম্পৰ্কত কোনো আগ নাবাঢ়িল। আৰু তাৰপিছত যেতিয়া এদিন তেওঁ মাকৰ ঘৰলৈ আহিল, মাকৰ ঘৰৰ অহাৰ পিছত তেওঁৰ পতি আৰু তেওঁৰ কোনো খবৰ নল'লে যে তুমি উভতি আহা বা তুমি ইমান দিন মাৰ ঘৰত কিয় আছা, এই ধৰণৰ কথা নুসুধিলে। অভিমানী পত্নীয়ে কিন্তু সেইবাৰ আঘাত পালে সেই কথাটোত, যে এইটো মানে কেনেকুৱা কথা এটা হ'ল, এটা সপোন লৈ এখন ঘৰত প্ৰৱেশ কৰাৰ পিছত সেই ঘৰৰ যাৰ সৈতে তেওঁ সংসাৰ কৰিলে তেওঁৱে যদি তেওঁক গুৰুত্ব নিদিলে সেই ঘৰত তেওঁ থাকে কেনেকৈ। কিন্তু তেওঁ এই কথাখিনি পিতৃ মাতৃক ক'ব নোৱাৰিলে, এমাহ ঘৰত থাকিল। এমাহ পিছত ভায়েকে গৈ তেওঁক শহুৰেকৰ ঘৰত থৈ আহিল। আকৌ সেই ঘৰটোৰ এটা ঘৰুমৰ ভিতৰত, কেইখনমান ৱালৰ ভিতৰত তেওঁ সেই কথাখিনি চিন্তা কৰিয়ে দিন পাৰ কৰিলে। ইতিমধ্যে তেওঁৰ শাহু শহুৰেকৰ মৃত্যু হ'ল আৰু তেওঁৰ ওচৰত বহুতবোৰ প্ৰশ্নই থিতাপি ল'লে, যে কিয় এইটো কিয়। তাৰপিছত আহুকাণে পহুকাণে তেওঁ শুনিলে যে তেওঁৰ হাজবেণ্ডৰ ইতিমধ্যে এগৰাকী নাৰীৰ সৈতে সম্পৰ্ক আছে তেওঁৰ কৰ্মস্থলীত। গতিকে তেওঁ পিতৃ মাতৃৰ কথা মানিহে, পিতৃ মাতৃয়ে কৈছিল যে তুমি এজনী বোৱাৰী আমাক আনি দিয়া, গতিকে তেওঁ কৈছিল যে ঠিক আছে মই বোৱাৰী আনি দিম তোমালোকক, কিন্তু তেওঁ মোৰ পত্নী হ'ব নোৱাৰে। আৰু সেই প্ৰশ্নটোক শাহুৱেক শহুৰেকক তেওঁ এদিন কৰিছিল যে যদি আপোনালোকে জানিছিল যে আপোনালোকৰ পুত্ৰৰ কাৰোবাৰ লগত সম্পৰ্ক আছে তেতিয়াহ'লে মোৰ জীৱনটো কিয় ধ্বংস কৰিলে। কিন্তু সেই প্ৰশ্নৰ উত্তৰ তেওঁ নাপালে। তাৰপিছত তেওঁ এই একেটা প্ৰশ্ন তেওঁৰ স্বামীকো কৰিলে, কিন্তু তেওঁৰ স্বামীৰ পৰাও একো উত্তৰ নাপালে। মহিলাগৰাকীয়ে এদিন মাকৰ ঘৰলৈ গুচি আহিল আৰু তেওঁ কৰ্মজীৱন আৰম্ভ কৰিলে। স্কুল এখনত তেওঁ শিক্ষকতা কৰিবলৈ ল'লে, কিছু অভিমান, কিছু খং আৰু কিছু
চিন্তার মাজেরে তেওঁর জীবন প্রবাহ চলি থাকিল আর এনেকে সময় আগবাড়িল মাঝে মাঝে তেওঁ ফোন করে যে কি হব আমার সম্পর্কটো কিন্তু তেওঁর গতিয়ে উত্তর দিয়ে যে আমি এনেকে থাকিম কিন্তু এনেকে এটা এনেকে এটা সম্পর্ক বাছি থাকে জানো গতিকে মহিলাগৰাকীয়ে এদিন আদালতৰ কাষ চাপিল কিন্তু তেতিয়া ইতিমধ্যে এবছৰ দুবছৰকৈ ভালেমান বছৰ পাৰ হৈ গ'ল তেওঁৰ পতিয়ে তেওঁ এটা প্ৰস্তাৱ দিলে যে তোমাক মই 2,00,000 টকা দিম তুমি কেছটো উঠাই লোৱা আৰু মিছুৱেল কৰি লোৱা কিন্তু তেতিয়া তেওঁ প্ৰশ্ন কৰিছিল যে মোৰ জীৱনটোৰ মূল্য মাত্ৰ 2,00,000 টকা নেকি তুমি মোক 2,00,000 টকীয়া জীৱন এটাই দিব বিচাৰিছা নেকি গতিকে তেওঁ সেই কথাটোত নামানিলে গতিকে কেছ হ'ল কেছৰ আগতে তেওঁ এদিন ক'লে যে তুমি এদিন আমাৰ ঘৰলৈ আহা কথাটো আমি আলোচনা কৰোঁ সেইমতে পত্নীগৰাকী আকৌ শহুৰেকৰ ঘৰলৈ গ'ল কিন্তু ইতিমধ্যে যিহেতু শহুৰেক শাহুৱেকৰ মৃত্যু হৈছে তেওঁলোকৰ যিটো কথা সেই কথাটোত তলা মাৰি নিজৰ পত্নীক ঘৰলৈ মাতিছে কিন্তু কথাটোত তলা মাৰি তেওঁ ঘৰত নাহিল তেওঁ কৰ্মস্থলীতে থাকিল বৰজনা আৰু বৰজনাৰ মানে পত্নীৰ লগত মানে বৰজনা আৰু জায়েকৰ লগত তেওঁ তাত 15 দিন থাকিল আজি যোৱা মাহৰ কথা এইখিনি 15 দিন থাকিল কিন্তু সেই 15 দিনত তেওঁ এবাৰো নাহিল আৰু এবাৰো নাহি তেওঁ এটা প্ৰস্তাৱ দিলে যিহেতু তেওঁ ইমান দিন মাকৰ ঘৰত থাকিল গতিকে তেওঁ মোক এটা কষ্ট দিছে আৰু মোক অন্য নাৰীৰ সৈতে যিহেতু সম্পৰ্ক থকা বুলি কৈছে গতিকে তেওঁ ৰাজহুৱাকে মোক ক্ষমা বিচাৰিব লাগিব তেওঁ মোৰ ভৰিত ধৰি ক্ষমা খুজিব লাগিব সেই কথাটোত পত্নী কেতিয়াও সন্মত নহ'ল যে মই কিয় ৰাজহুৱাভাৱে ক্ষমা খুজিম তোমাৰ মোৰ মাজত সম্পৰ্কত ফাট মেলিছে সেই সম্পৰ্কটো তুমি আৰু মই মুখামুখিকৈ আলোচনা কৰিম তাত সমাজৰ মাজত ভৰিত ধৰি সেৱা কৰাৰ কথাটো কেনেকৈ আহিল এইটো এটা ডাঙৰ প্ৰশ্ন তাৰ পিছত তেওঁ ফোনৰ চুইচটো অফ কৰি ৰাখিলে আৰু তেওঁ শহুৰেকৰ ঘৰৰ পৰা গুচি আহিল কথা এটা ক'ব লাগিব যে শহুৰেকৰ ঘৰত বৰজনা আৰু জায়েকে তেওঁক কিন্তু কেতিয়াও বেয়া ব্যৱহাৰ কৰা নাছিল ভাল ব্যৱহাৰ কৰিছিল সেইখিনি কথা নায়িকাই মোক নিজে কৈছে ঘৰলৈ অহাৰ পিছত এইবাৰ কিন্তু তেওঁ ক্ৰোধিত হ'ল যে যিজন মানুহে তেওঁক এটা সম্পৰ্কটো আগবঢ়াই নিবৰ কাৰণে নিমন্ত্ৰণ কৰিছিল অথচ তেওঁ তলা মাৰি ঘৰটোৰ গুচি গৈছিল সেইজন মানুহৰ লগত আৰু যাতে সম্পৰ্ক হ'ব গতিকে যিদিনাখন আদালতৰ দিন পৰিল সেইদিনাখন তেওঁ এই প্ৰশ্নখিনিৰ উত্তৰ বিচাৰিব বুলি আদালতলৈ গ'ল কিন্তু সেইদিনাখন আদালতত কিবা এটা সমস্যা হৈছিল যি কাৰণে তেওঁলোকৰ কেছটো আদালতত নুঠিল কিন্তু তেওঁ আৰু তেওঁৰ হাজবেণ্ডজন কিন্তু সেইদিনা আদালতলৈ আহিছিল গতিকে আদালতলৈ অহা সময়ত তেওঁৰ সৈতে কথা পাতিব বিচাৰিছিল কিন্তু স্বামীয়ে তেওঁৰ লগত কথা পাতিব নিবিচাৰে কিন্তু তেওঁ বাৰে বাৰে ৰিকুৱেষ্ট কৰিছিল যে তুমি আহা তুমি মোৰ প্ৰশ্নখিনিৰ উত্তৰ দিয়া মোৰ এই জীৱনটোক তুমি কিয় ধ্বংস কৰিলা সেই প্ৰশ্নটোৰ তুমি মোক উত্তৰ দিয়া তুমি কিয় মোক ঘৰলৈ মাতি ঘৰৰ দুৱাৰ বন্ধ কৰি গুচি গ'লা সেই প্ৰশ্নটোৰ উত্তৰ দিয়া কিন্তু তেওঁ কোনো কথা কোৱা নাছিল বা তোমাৰ লগত মোৰ কোনো কথা নাই বুলি এটা মন্তব্য দি তেওঁ গুচি গৈছিল কোৰ্টৰ ওচৰতে তেওঁ এটা কথালৈ গুচি গৈছিল তেতিয়া মহিলাগৰাকী স্বাভাৱিকতে ক্ৰোধিত হ'বই এইটো এটা ডাঙৰ কথা আৰু যিহেতু তেওঁ কোনো প্ৰশ্নৰ উত্তৰ নাপালে যিহেতু তেওঁ কোনো কথাৰ আলোচনা নকৰিলে গতিকে এইবাৰ মহিলাগৰাকীয়ে মানুহজনক হাতত ধৰি লৈ আহিলে লৈ আহি ক'লে যে তুমি মোক প্ৰশ্নৰ উত্তৰ দিবই লাগিব মোৰ জীৱনটো তুমি কিয় ধ্বংস কৰিলা মোৰ মা দেউতাই পঢ়াই শুনাই মোৰ জীৱনটো ধ্বংস কৰিবৰ কাৰণে তোমাৰ হাতত গতাই দিয়া নাছিল এটা নতুন জীৱন গঢ়াৰ এখন নতুন সংসাৰৰ কামনা কৰি মোৰ মা দেউতাই মোক তোমাৰ হাতত অৰ্পণ কৰিছিল কিন্তু তুমি সেই কথা নাৰাখিলা বা মোক মোৰ জীৱনটো শেষ কৰি দিলা গতিকে কিয় কি হ'ল মোৰ দোষ কোনখিনি সেই কথাখিনি তুমি মোক কোৱা কিন্তু তেওঁ একো কথাই নকয় একো কথাৰ উত্তৰ নিদিয়ে মাত্ৰ কয় তোমাৰ লগত মোৰ কোনো কথা নাই তোমাৰ লগত মই কোনো সম্পৰ্ক কৰিব নিবিচাৰোঁ তেতিয়া মহিলাগৰাকীয়ে এটা স্বৰ লগাই দিয়ে
স্বৰ এটা দি কয়, এইটো মোৰ প্ৰথম স্বৰ, মোৰ জীৱনটো ধ্বংস কৰাৰ কাৰণে। মোৰ যে জীৱনটো তুমি ধ্বংস কৰিলা, তাৰ এই স্বৰটো কিন্তু মই তোমাক সেই একমাহত যেতিয়া তুমি মোক মোৰ লগত কোনো সম্পৰ্ক কৰা নাছিলা, মই যেতিয়া মাৰ ঘৰৰ পৰা তোমাৰ ওচৰলৈ গৈছিলোঁ আৰু তুমি ঘৰত অহা নাছিলা, সেইদিনাই আচলতে তোমাৰ কৰ্মস্থলীলৈ গৈ এই স্বৰটো মই তোমাক সেইদিনাই সোধাব লাগিছিল, কিজানি তুমি সংশোধিত হ'লাহেঁতেন। গতিকে আজি তোমাক মই প্ৰথমটো স্বৰ মাৰিছোঁ মোৰ জীৱনটো ধ্বংস কৰাৰ কাৰণে। ইয়াৰ পিছত যেতিয়াই তোমাক লগ পাম, প্ৰতিবাৰে তোমাক চৰিয়াম আৰু মোৰ প্ৰতিটো প্ৰশ্নৰ উত্তৰ বিচাৰিম। এতিয়া মহিলাগৰাকীয়ে মোক প্ৰশ্নটো কৰিছে যে মই যে তাক স্বৰটো মাৰি সুধিলোঁ যে তুমি মোৰ জীৱনটো ধ্বংস কিয় কৰিলা, এটা স্বৰ মাৰিছোঁ, এটা প্ৰশ্ন কৰিছোঁ, মই কিবা ভুল কৰিছোঁ নেকি? যিহেতু পেচাগতভাৱে মহিলাগৰাকীয়ে এটা সুন্দৰ কাম এটা কৰিব লৈছে, গতিকে তেওঁ কৈছে যে যদি মোৰ হাতত আজি কাম নাথাকিলেহেঁতেন মই চলিলোঁ কেনেকৈ, মোৰ জীৱনটো ধ্বংস কৰাৰ অধিকাৰ তেওঁ ক'ত পালে? গতিকে এই প্ৰশ্নটোৰ কাৰণে মই তেওঁক প্ৰথমটো স্বৰ মাৰিলোঁ, আৰু মই কিবা ভুল কৰিলোঁ নেকি? মইতো ভুল দেখা নাপালোঁ, আপোনালোকে কিবা ভুল দেখিলে নেকি? বা মহিলাগৰাকীয়ে ইয়াৰ পাছৰ পৰ্যায়ত কি কৰা উচিত সেই বিষয়ে আপোনালোকে মতামত দিব। এটা জীৱন্ত কাহিনী, এনেকুৱা ধৰণৰ অজস্ৰ কাহিনীৰে আমাৰ বাস্তৱ জীৱন সংপৃক্ত হৈ আছে। নতুন নতুন কাহিনী আৰু নতুন নতুন প্ৰশ্নৰে মই আপোনালোকৰ ওচৰলৈ আহিম। নমস্কাৰ, কুশলে থাকিব, কাৰণ এই কথাবিলাকৰ পৰাও আমি বহুত কথা শিকিব পাৰিম। আমাৰ জীৱনটোত আমাৰ উঠি অহা প্ৰজন্ময়ো বহুত কথা শিকিব, কিন্তু প্ৰথম কথাটো হ'ল যে সকলোৱে আত্মনিৰ্ভৰশীল হ'ব লাগে আৰু নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগে। এই কথাটো কিন্তু এই কাহিনীটোৰ শিকিবলগীয়া কথা। উত্তৰটো মানে মহিলাগৰাকীয়ে বা ঘটনাৰ নায়িকাই সোধা প্ৰশ্নৰ উত্তৰটো কিন্তু মই আপোনালোকৰ পৰাই বিচাৰিম। নমস্কাৰ, কুশলে থাকিব।